হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণ ইতিয়াছ মিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেল্ভৰ বায়'লজিৰ চেপ্তাৰ এইট মানুহৰ স্বাস্থ্য আৰু ৰোগ আজি আমি আলোচনা কৰিম কৰ্কট ৰোগ কেঞ্চাৰ ৰোগৰ বিষয়ে এইটো যিটো ৰোগ আছে কৰ্কট ৰোগ এইটো ৰোগো এইডছ ৰোগৰ দৰে এবিধ ভয়ানক ৰোগ হয় আৰু এইটো ৰোগ যদি বহুদিন পুৰণা হৈ যায় তেতিয়াহ'লে ইয়াৰ ট্ৰিটমেণ্টো সম্ভৱ নহয় কিন্তু যদি প্ৰাথমিক স্তৰতে ইয়াৰ লক্ষণ সমূহৰ পৰা বা যিকোনো উপায়ে যদি ইয়াক চিনাক্ত কৰিব পৰা যায় তেতিয়াহ'লে ইয়াক ট্ৰিটমেণ্ট কৰিব পৰা যায় এতিয়া কৰ্কট ৰোগবিধনো কি কৰ্কট ৰোগ মানে হৈছে যে যেতিয়া শৰীৰৰ যিবোৰ কক আছে কোষসমূহ অনিয়ন্ত্ৰিতভাৱে বৃদ্ধি হ'বলৈ ধৰে তাৰমানে আমাৰ শৰীৰত যিবোৰ কোষ আছে কোষসমূহ অনবৰতে ইয়াৰ বিভাজন হয় আৰু ইয়াৰ বৃদ্ধি বিকাশ হৈ থাকে কিন্তু যেতিয়া কষৰ বৃদ্ধি অনিয়ন্ত্ৰিত হৈ যায় তেতিয়া এই কষ কোষসমূহ লগ লাগি পেলাই কলাৰ সৃষ্টি কৰে আৰু কলা সমূহৰ পৰা টিউমাৰ তাৰমানে টেমোনাৰ দৰে আকৃতিৰ সৃষ্টি হয় এই টেমোনাৰ দৰে আকৃতিবোৰ যেতিয়া বাৰি বাৰি গৈ থাকে তেতিয়া শৰীৰৰ যিটো সাধাৰণ কাৰ্যপ্ৰণালী শৰীৰৰ যিটো ছিষ্টেমৰ তন্ত্ৰসমূহৰ অংগসমূহৰ যিটো কাম সেইটো কাম ভালদৰে হ'ব নোৱাৰে যেনেকুৱা ছাপ'জ যদি ৰাস্তাত কিবা কাৰণে যদি ৰাস্তাৰ মাজত যদি কিবা শিলগুটি যদি ডাঙৰ শিল পৰি থাক তেতিয়াহ'লে ৰাস্তাৰ মাজেৰে যদি সৰু এটা শিল শিলৰ টুকুৰা যদি পৰে তেতিয়াও কিন্তু ৰাস্তাৰ মাজেৰে যিকোনো উপায়ে গাড়ী চাড়ী চাইডেৰে যাব পাৰিব কিন্তু তাতে যদি আৰু যদি ডাঙৰ শিলৰ গুটি পৰে বা ইয়াতে যিটো বস্তু পৰিছে ৰাস্তাৰ মাজত সেইটো বস্তুৰ যদি বৃদ্ধি আৰু বিকাশ হয় তেতিয়াহ'লে এটা সময়ত কি হৈ যাব যিটো ট্ৰাফিক আছে ট্ৰাফিকটো এইটো বস্তুৰে পাৰ হ'ব নোৱাৰিব তাৰমানে ইয়াৰ যিটো নৰ্মেল ৰাস্তাৰ যিটো কাম হয় ইয়াৰ মাজেৰে গাড়ী মটৰসমূহ যে পাৰ হৈ যায় সেইটো কামেই কৰিব নোৱাৰিব টিউমাৰটো হৈছে তেনেকুৱা ধৰণৰ এটা বস্তু যেতিয়া ই শৰীৰৰ ফাংচনসমূহৰ মাজত যেতিয়া ইয়াৰ আকাৰ বৃদ্ধি হ'বলৈ ধৰে তেতিয়া শৰীৰৰ যিবোৰ কাৰ্যপ্ৰণালী আছে ফাংচন আছে সেইবোৰ ভালদৰে হ'ব নোৱাৰে ছ' কৰ্কট এবিধ অতি ভয়ানক ৰোগ আৰু এই পৃথিৱীত মানুহৰ জীৱন হানিৰ অন্যতম অন্যতম কাৰণ হয় আজিকালি কৰ্কট ৰোগ সঘনাই মানুহৰ হোৱা দেখিবলৈ পোৱা যায় ছ' এইটো এবিধ বহুত ভয়ানক ৰোগ হয় কৰ্কট ৰোগটো আৰু যদি ভাৰতৰ প্ৰায় দহ লক্ষ লোক কৰ্কট ৰোগত আক্ৰান্ত আৰু প্ৰতি বছৰে ইয়াৰ এক বোজন সংখ্যক লোকৰ মৃত্যু হয় ভাৰতত বহুত মানুহ কৰ্কট ৰোগত আক্ৰান্ত হয় আৰু ইয়াৰে মেক্সিমাম মানুহ প্ৰতি বছৰে মৰিও যায় কৰ্কট ৰোগৰ উৎপত্তি তথা বিকাশৰ প্ৰক্ৰিয়া সুস্থ কোষৰ কৰ্কট আক্ৰান্ত কোষলৈ ৰূপান্তৰ কৰ্কট ৰোগৰ চিকিৎসা নিয়ন্ত্ৰণ আদি জীৱ বিজ্ঞান চিকিৎসা বিভাগৰ এটা অন্যতম বিষয় যিহেতু ইয়াৰো ট্ৰিটমেণ্ট সম্পূৰ্ণৰূপে সম্ভৱ নহয় সেইকাৰণে আজিকালি জীৱবিজ্ঞানৰ অন্যতম বিষয় হৈছে কি এই কৰ্কট ৰোগৰ বিষয়ে অধ্যয়ন কৰা কৰ্কট ৰোগ কেনেদৰে নিয়ন্ত্ৰণ কৰিব পৰা যাব কেনেদৰে চিকিৎসা কৰিব পৰা যাব কিদৰে ইয়াৰ ৰূপান্তৰ তোমাৰ ৰোধ কৰিব পৰা যাব সেইটো হৈছে এটা অন্যতম বিষয় যেতিয়া কৰ্কট ৰোগ হয় তেতিয়া তাৰমানে কি হয় শৰীৰৰ যিটো নৰ্মেল ফাংচন নৰ্মেল ফাংচনটো প্ৰভাৱ পৰে এতিয়া কৰ্কট ৰোগ কেনেদৰে সৃষ্টি হয় কৰ্কট ৰোগ সৃষ্টি হয় সাধাৰণ অৱস্থাত আমাৰ দেহৰ কোষৰ বৃদ্ধি আৰু বিকাশ নিয়ন্ত্ৰণ থাকে কৰ্কট আক্ৰান্ত কোষত এই নিয়ন্ত্ৰণ ভাঙি পৰে যেনেকুৱা মই কৈছোঁ যে আমাৰ দেহৰ যিবোৰ কোষ আছে কোষবোৰৰ অনবৰতে বৃদ্ধি বিকাশ হৈ থাকে কিন্তু যদি কৰ্কট আক্ৰান্ত হৈ যায় কিবা এটা কোষ তেতিয়াহ'লে তাৰ আৰু কোনো ধৰণৰ নিয়ন্ত্ৰণ নাথাকে সাধাৰণ সুস্থ কোষবোৰে স্পৰ্শদমন নামৰ এবিধ অনিয়ন্ত্ৰিত বৃদ্ধিসমূহ দমন কৰে কৰ্কট কোষত এই লক্ষণ লোপ পায় ইয়াৰ ফলত কৰ্কট কোষৰ অনিয়ন্ত্ৰিত বৃদ্ধি হৈ কোষ সমষ্টি ওখ ওখহি পৰে তাৰমানে কোষ বোৰৰ যিটো কোষ যিটো চাইজ আছে সেইটো লাহে লাহে বৃদ্ধি হ'বলৈ ধৰে আৰু এইবোৰক টিউমাৰ বা টেমোনা বুলি কোৱা হয় তাৰমানে কৰ্কট ৰোগ হৈ পেলাই যেতিয়া কোষৰ সংখ্যা বাঢ়েই ক'লালৈ ৰূপান্তৰিত হয় কলাবোৰ লাহে লাহে টেমোনালৈ ৰূপান্তৰিত হয় এই টেমোনাসমূহকে টিউমাৰ বুলি কোৱা হয় এতিয়া এই যিটো টিউমাৰ আছে টিউমাৰ আকৌ দুই প্ৰকাৰৰ হয় টিউমাৰ দুই প্ৰকাৰৰ এটা হৈছে মৃদু বা বেনাইন আৰু এটা হৈছে প্ৰাণ নাহক বা মেলিগনেট ইয়াৰে ভিতৰত যিটো মৃদু আছে এই মৃদু টিউমাৰটোৰ ক্ষতি কম হয় ই লেচ ইফেক্টিভ হয় লেচ হাৰ্মফুল হয় ইয়াৰ ক্ষতি কম হয় ইয়াৰ বৃদ্ধি কম হয় আৰু ই যিটো অংগত ই হৈছে সেইটো অংগতে থাকে তাৰ পৰা বেলেগ অংশলৈকে ই নাযায় তাৰমানে বডীৰ যদি কোনো এটা পাৰ্টিকুলাৰ এৰিয়াত হৈছে তেতিয়াহ'লে ইয়াতেই থাকিব ইয়াৰ পৰা বেলেগ ঠাইলৈকে নাযায় কিন্তু যিটো মেলেগনেণ্ট আছে বা প্ৰাণ নাহক টিউমাৰ আছে এইটো টিউমাৰ আকৌ বহুত ক্ষতিকাৰক হয় আৰু এইটো টিউমাৰ এটা অংগৰ পৰা আন এটা অংগলৈ যায় আৰু লাহে লাহে গোটেই শৰীৰতে বিয়পি পৰে ফলত ব্যক্তিজনৰ মৃত্যু হ'ব পাৰে আৰু এইটো মেলেগনেণ্ট টিউমাৰ যিটো আছে মেলিগনেণ্ট টিউমাৰটো সাধাৰণতে তেজেৰে বিয়পে যদি তেজেৰে কিবা এটা বস্তু বিয়পে তেতিয়াহ'লে ই দেহৰ বিভিন্ন অংগলৈ বিয়পিবলৈ বিশেষ সময় নালাগে চ' প্ৰাণনাসক টিউমাৰ যিটো আছে প্ৰাণনাসক টিউমাৰটোৱে শৰীৰৰ যিটো নৰ্মেল ফাংচন হয় বডি ছিষ্টেম যিটো আছে সেইটোত এফেক্ট কৰে সেইটোত বৰ বেছি প্ৰভাৱ পেলায় চ' ইয়াতে গৈছে সাধাৰণ উৎপত্তি স্থানত সীমাবদ্ধ হৈ থাকে আৰু ইয়াৰ বিস্তাৰ নহয় আৰু ইয়াৰ দ্বাৰা হোৱা ক্ষতি নগণ্য এইটো কৈছে মৃদু টিউমাৰৰ কাৰণে মৃদু টিউমাৰ তাৰমানে এটা স্থানতে থাকে সীমাবদ্ধ হয় ইয়াৰ খুব বেছি বিস্তাৰ নহয় আৰু ইয়াৰ ফলত হোৱা ক্ষতিও কম হয় মেলিগনেণ্ট টিউমাৰ হ'ল বৃদ্ধি হৈ কোষৰ সমষ্টি আৰু ই কোষ সমষ্টিক নিয় প্লাষ্টিক বা টিউমাৰ কোষ বুলি কোৱা হয় এইবোৰ দ্ৰুত বৃদ্ধি আৰু বিভাজিত হৈ সমীপৱৰ্তী স্বাভাৱিক কলা কোষক আক্ৰমণ কৰি ক্ষতিসাধন কৰে তাৰমানে মেলিগনেণ্ট টিউমাৰত যদি কিবা এটা অংশ থৈছে ই লাহে লাহে ইয়াৰ ওচৰৰ অংশ তাৰ তাৰপিছত তাৰ ওচৰৰ অংশসমূহত তেনেদৰে কৰি কৰি পেলাই গোটেই শৰীৰতে বিয়পি পৰে এই কোষবোৰ অতি সক্ৰিয় বিভাজন বৃদ্ধিয়ে স্বাভাৱিক কোষৰ লগত প্ৰতিযোগিতাৰ সৃষ্টি কৰে আৰু স্বাভাৱিক কোষবোৰক অনাহাৰত ৰাখে তাৰমানে স্বাভাৱিক কোষ যিবোৰ আছে সেইবোৰৰ বৃত্তি ইহঁতে হ'বলৈ নিদিয়ে আৰু কেঞ্চাৰ আক্ৰান্ত যিবোৰ কোষ আছে সেইবোৰৰ বৃত্তি অনবৰতে হৈ থাকে এনেধৰণৰ টিউমাৰৰ পৰা খহি পৰা কোষসমূহ তেজেৰে দূৰৱৰ্তী স্থানলৈ যায় আৰু যি স্থানত থিতাপি লয় তাতে নতুন টিউমাৰৰ সৃষ্টি কৰে তাৰমানে প্লা প্ৰাণ নাহক যিটো টিউমাৰ আছে সেইটো টিউমাৰৰ কিবা এটা অংশ যদি কিবা কাৰণে ভাঙি যায় তেতিয়াহ'লে সেই অংশটো কি কৰে তেজৰ মাজেৰে দূৰলৈ গুচি যায় দূৰলৈ গুচি গৈ ই য'ত থাকিবলৈ লয় তাতে এটা নতুন টিউমাৰৰি সৃষ্টি কৰে এনেধৰণৰ বিস্তাৰৰ ক্ষমতাকে মেটাচেষ্টেচিছ বলে আৰু মেলিগনেণ্ট টিউমাৰ অতি শংকাজনক লক্ষণ তাৰমানে এনেদৰে যে বিস্তাৰ যে হয় টিউমাৰৰ এনেদৰে যে সাধাৰণ কোষসমূহক সাধাৰণ কলাসমূহক ধ্বংস কৰে মেলেগনেণ্ট টিউমাৰে ইয়াক কি বুলি কোৱা হয় মেটাচিছ বুলি কোৱা হয় কৰ্কট ৰোগ হোৱাৰ কাৰণ কজেছ অফ কেঞ্চাৰ কৰ্কট ৰোগ কিহৰ পৰা হ'ব পাৰে চ' ইয়াতে কোৱা হৈছে দেহৰ সাধাৰণ নিৰোগী কোষ বা কৰ্কট কোষত কায়িক ৰাসায়নিক আৰু জৈৱিক কাৰকৰ প্ৰভাৱ আছে এই কাৰকবোৰক কাৰ্ছিন'জেন বুলি কোৱা হয় কাৰ্ছিন'জেন কাৰ্ছিন'জেন কি হয় যে যিবোৰ কাৰকে যিবোৰ এজেণ্টে যিবোৰ কৰ্কট তাৰমানে যিবোৰ সাধাৰণ কোষ আছে যিবোৰ সাধাৰণ কোষ আছে সাধাৰণ কোষসমূহক কেঞ্চাৰজনিত কোষলৈকে ৰূপান্তৰিত কৰে সেইবোৰক কি বুলি কোৱা হয় কেঞ্চাৰজনিত কোষলৈ ৰূপান্তৰিত কৰে সেইবোৰক কাৰ্ছিনজেন বুলি কোৱা হয় এতিয়া কার্সিনোজেন বহুত কেটা আছে কার্সিনোজেন তোমার আছে এক্স রে পিছত গামা রে আছে আলট্রাভায়োলেট রশ্মি আছে অতি বেঙনিয়া রশ্মি পিছত টবাকো তার ধপাত কিছুমান ভাইৰাছ এইবোৰ হৈছে কি এজেণ্ট য'ৰ পৰা কেঞ্চাৰ ৰোগ সৃষ্টি হ'ব পাৰে তাৰমানে ধোপাত হৈছে এটা এজেণ্ট যেনেকুৱা মানুহে কয় যে কেৱল ধোপাতৰ পৰা হয় তেনেকুৱা নহয় ধোপাত আন এজেণ্টৰ দৰে মাত্ৰ এজা এটা এজেণ্টহে কৰ্কট ৰোগ সৃষ্টি হোৱাত এতিয়া এই ৰশ্মিবোৰ যে আছে এই ৰশ্মিবোৰে কি কৰে ডি এন এৰ ক্ষতিসাধন কৰি কৰ্কট কোষক ৰূপান্তৰিত ঘটায় তাৰমানে সাধাৰণ কোষৰ যিবোৰ ডি এন এ থাকে সেই ডি এন এবোৰো তিহঁতে এফেক্ট কৰে প্ৰভাৱ পেলাই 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 এইবোৰক কৰ্কট কোষলৈকে ৰূপান্তৰিত কৰে হাফ হাউৰ কৰ্কট ৰোগৰ বাবে ধঁপাতৰ ধোৱাত থকা ৰাসায়নিক পদাৰ্থবোৰ প্ৰধানত দায়ী বুলি চিনাক্ত কৰা হৈছে তাৰমানে হাওফাউত যদি কৰ্কট ৰোগ হৈছে তাৰমানে এইটো কৰ্কট ৰোগ সাধাৰণতে ধঁপাতৰ পৰা হৈছে কাৰণ ধঁপাতৰ যিটো ধোঁৱা থাকে সেইটোত কিছুমান ক্ষতিকাৰক ৰাসায়নিক পদাৰ্থ থাকে যিয়ে হাওফাউৰ কৰ্কট ৰোগৰ সৃষ্টি কৰিব পাৰে আনহাতে যিবোৰ ভাইৰাছৰ পৰা কৰ্কট ৰোগ সৃষ্টি হয় সেইবোৰ ভাইৰাছক অংকজেনিক ভাইৰাছ বুলি কোৱা হয় মনত ৰাখিবা যিবোৰ ভাইৰাছৰ পৰা কৰ্কট ৰোগ হয় সেইবোৰ ভাইৰাছক অংকজেনিক ভাইৰাছ বুলি কোৱা হয় আৰু অংকজেনিক ভাইৰাছে যিটো জিনৰ ওপৰত প্ৰভাৱ পেলায় সেইটো জিনক অংকজেনিক জিন বুলি কোৱা হয় কোষত বহুসংখ্যক প্ৰত অংকজনীক চিনাক্ত কৰা হৈছে এইবোৰ অংকজনে কিছুমান বিশেষ পৰিস্থিতিত সক্ৰিয় হৈ পৰে আৰু স্বাভাৱিক কৰ্কট কোষত ৰূপান্তৰিত হ'ব পাৰে তাৰমানে ইহঁতে কি কৰে কৰ্কটজনিত যিবোৰ কোষ কোষ আছে কৰ্কটজনিত কোষলৈ ৰূপান্তৰিত কৰে স্বাভাৱিক কোষসমূহক কিছুমান ভাইৰাছে

এশতকৈ বেছি কৰ্কট ৰোগ চিনাক্ত কৰা হৈছে এশতকৈ বেছি কৰ্কট ৰোগ এতিয়ালৈকে চিনাক্ত কৰা হৈছে তাৰে ভিতৰত কিছুমান হৈছে যেনেকুৱা লাং কেঞ্চাৰ হাফ হাউৰ কৰ্কট ৰোগ তাৰপিছত আছে ব্ৰেষ্ট কেঞ্চাৰ দুগ্ধ গ্ৰহণীৰ কৰ্কট ৰোগ দেন ব্লাড কেঞ্চাৰ তেজৰ কৰ্কট ৰোগ আকৌ আছে তোমাৰ মাউথ কেঞ্চাৰ মুখৰ কৰ্কট ৰোগ এইবোৰ তাৰমানে কি হয় যে লাং কেঞ্চাৰ যিটো আছে ইয়াতে তাৰমানে প্ৰথমতে যিটো আহ কক আক্ৰান্ত হৈছে কৰ্কট ৰোগৰ দ্বাৰা সেইটো কক হয় লাঙৰ কোক তাৰমানে হাউফাউৰ কোক প্ৰথমতে হাওফাউত আক্ৰমণ কৰিছে ইয়াৰ পৰা লাহে লাহে গোটেই শৰীৰত বিয়পি পৰিছে সেইকাৰণে প্ৰথমতে যিহেতু হাওফাউত আক্ৰমণ কৰিছে ইয়াক লাং কেঞ্চাৰ বুলি কোৱা হয় ব্ৰেষ্ট কেঞ্চাৰ ইয়াতে কি হৈছে প্ৰথমতে ই ব্ৰেষ্টৰ কোষত আক্ৰমণ কৰিছে সাধাৰণতে মহিলাসকলৰ ক্ষেত্ৰত ব্ৰেষ্ট কেঞ্চাৰ বহুত কমন হয় আৰু ব্ৰেষ্ট কেঞ্চাৰ ট্ৰিটমেণ্ট কৰিব পৰা যায় ব্ৰেষ্ট ৰিমোভ কৰি পেলাই কাৰণ ব্ৰেষ্টৰ তেনেকুৱা ধৰণৰ কোনো মেইন ফাংচন নাথাকে প্ৰেগনেঞ্চিৰ বাহিৰে শৰীৰত চ' ইয়াক ৰিম'ভ কৰাব পৰা যায় কিন্তু লাং মেইন বডি ফাৰ্ট হয় ইয়াক ৰিম'ভ কৰাব পৰা নাযায় ব্লাড ৰিম'ভ কৰাব পৰা নাযায় মাউথ চ' এইবোৰৰ এইবোৰত যদি কৰ্কট ৰোগ হয় তেতিয়াহ'লে অকণমান বেছি ভয়ানক হয় মাউথ কেঞ্চাৰ তাৰমানে যদি মুখত মুখৰ কোক যদি প্ৰথমতে আক্ৰান্ত হৈছে তেতিয়াহ'লে তাক মাউথ কেঞ্চাৰ যদি তেজত প্ৰথমতে দেখা গৈছে তেতিয়াহ'লে ব্লাড কেঞ্চাৰ এনেদৰে কেঞ্চাৰসমূহক বিভিন্ন ভাগত ভাগ কৰা হয় নিৰ্ণয় আৰু চিনাক্তকৰণ কেঞ্চাৰ ডিটেকশ্যন এণ্ড ডায়েগনচিছ এতিয়া কৰ্কট ৰোগ যিটো আছে কৰ্কট ৰোগ যদি আমি আৰ্লি ষ্টেজত প্ৰাথমিক স্তৰতে যদি আমি ইয়াক চিনাক্তকৰণ কৰিব পাৰোঁ তেতিয়াহ'লে ইয়াৰ চিকিৎসা সম্পূৰ্ণৰূপে হোৱা সম্ভৱ যদি ই চেকেণ্ড থাৰ্ড ফৰ্থ ষ্টেজত গৈ পেলাই যদি আমি ইয়াক চিনাক্তকৰণ কৰিব পাৰোঁ তেতিয়াহ'লে কিন্তু ইয়াক আৰু ট্ৰিটমেণ্ট কৰাব পৰা নাযায় কৰ্কট ৰোগ নিৰ্ণয়ৰ বাবে শৰীৰৰ নিৰ্দিষ্ট কোককলাৰ বৈজ্ঞানিক পৰীক্ষা বায়'পচিছ আৰু আকাৰ আকৃতিৰ পৰীক্ষা কৰা হয় তাৰমানে কৰ্কট ৰোগ চিনাক্তকৰণ কৰাৰ কাৰণে প্ৰথমতে যিটো পৰীক্ষা কৰা হয় সেইটো হৈছে কি বায়পচি বায়পচিত কি কৰা হয় যে যিটো অংগত যিটো অংশত কৰ্কট ৰোগ হৈছে সেইটো অংশৰ এটা পাৰ্ট চাপ'জ যদি ব্ৰেষ্ট কেঞ্চাৰ হৈছে তেতিয়াহ'লে ব্ৰেষ্টৰ পৰা এটা ক্ষুদ্ৰ পাৰ্ট এটা কাটি অনা হয় আনি পেলাই তাৰ তাত যিবোৰ কক আছে কলা আছে সেইসমূহক আকৌ হৃষ্ট শিষ্ট পেথ'লজিকেল ষ্টাডি কৰা হয় তাৰমানে সেই ককসমূহৰ আকাৰ কিমান আছে চাইজ কিমান আছে সেইটো পৰীক্ষা কৰা হয় যে ই কেনেদৰে বৃদ্ধি বিকাশ হৈ আছে তাৰমানে এইটো ককক কিছুদিনৰ কাৰণে লেবত ৰখা হয় আৰু ইয়াৰ বৃদ্ধি বিকাশ কিদৰে হৈ আছে সেইটো চোৱা হয় তাৰপিছত আৰু কিছুমান মেথড আছে যাৰ সহায়ত কৰ্কটক চিনাক্তকৰণ কৰিব পাৰি তাৰে ভিতৰত এটা আছে ৰেডিঅ'গ্ৰাফী ৰেডিঅ'গ্ৰাফী এটা আছে এম আৰ আই এতিয়া ৰেডিঅ'গ্ৰাফী আৰু এম আৰআই তেতিয়া কৰা হয় যেতিয়া ৰোগটো শৰীৰৰ ভিতৰৰ কোনো অংশত যদি হয় শৰীৰ ভিতৰ এইটো ৰোগ হয় যিটো বাহিৰৰ পৰা দেখিবলৈ পোৱা নাযায় তেতিয়াহ'লে ৰেডিঅ'গ্ৰাফি আৰু এম আৰ আইৰ দ্বাৰা এইটো ৰোগ চিনাক্ত ইয়াতে দিছে বায়পচি পৰীক্ষা কেনেদৰে কৰা হয় বায়পচি পৰীক্ষাত সন্দেহজনক কোষৰ শ্লাইড প্ৰস্তুত কৰি অনুবীক্ষণ যন্ত্ৰৰ সহায়ত নিৰীক্ষণ কৰা হয় ইয়াৰোপৰি এক্স ৰে চি টি এম আৰ আই ইত্যাদি পৰীক্ষা কৰি পেলাই যিবোৰ অন্তৰ্গত অংগ আছে সেইবোৰৰ চি টি স্কেনত নিৰ্দিষ্ট অংগৰ ত্ৰিমাতৃক প্ৰতিবিম্ব লোৱা হয় তাৰমানে বায়'ফিত শ্লাইডত আক্ৰান্তক লোৱা হয় আকৌ বাকী যিবোৰ পৰীক্ষা আছে এক্স ৰে চিটি স্কেন এম আৰ আই এইবোৰত যিবোৰ অন্তৰ্গত অন্তৰ্ভাগত কৰ্কট ৰোগ নিৰূপণৰ বাবে এইবোৰক ব্যৱহাৰ কৰি পেলাই ইয়াৰ যিবোৰ শৰীৰৰ অংগ আছে ভিতৰত সেইবোৰৰ প্ৰতিবিম্ব প্ৰস্তুত কৰা হয় আনহাতে এম আৰ আইত শক্তিসম্পন্ন চম্পকীয় ক্ষেত্ৰ আৰু অনায়নিত ৰশ্মি জীৱিত কলাৰ গঠন কাৰ্যত বিসংগতি শুদ্ধভাৱে নিৰ্ণয় কৰা হয় এম আৰ আই এম আৰ আই হৈছে এটা চুম্বকীয় ক্ষেত্ৰ যাৰ সহায়ত ৰশ্মি ব্যৱহাৰ কৰি যিবোৰ জীৱিত কলা আছে জীৱিত কলাসমূহৰ বিসংগতি কি কৰা হয় শুদ্ধভাৱে নিৰ্ণয় কৰা হয় কিছুমান কৰ্কট চিনাক্তকৰণৰ বাবে কৰ্কট নিৰ্দিষ্ট এণ্টিজেনৰ সঁহাৰি জনাই প্ৰস্তুত হোৱা এণ্টিবডিও ব্যৱহাৰ কৰা হয় তাৰমানে কিছুমান কৰ্কট ৰোগ চিনাক্তকৰণ কৰাৰ কাৰণে নিৰ্দিষ্ট এণ্টিজেনৰ সঁহাৰি জনাই প্ৰস্তুত কৰি প্ৰস্তুত কৰা এণ্টিবডিৰ সহায়তো মেডিচিনৰ কেতিয়াবা অনুজৈৱিক প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগেৰে মানৱ দেহত উত্তৰাধিকাৰ স্বতে লাভ কৰা কৰ্কট ৰোগৰ জিনৰ উপস্থিতি নিৰ্ণয় কৰিব পাৰি জৈৱ প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি পেলাই কৰ্কট ৰোগৰ জিনৰ উপস্থিতিক যদি বংশগতিৰ ফালৰ পৰাও কেতিয়াবা কৰ্কট ৰোগ হ'ব পাৰে যদি কৰ্কট ৰোগ বংশগতিৰ ফালৰ পৰা আহিছে তেতিয়াহ'লে অনুজৈৱিক প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি পেলাই আক্ৰান্ত যিটো জিন বংশগতিৰ ফালৰ পৰা আহিছে সেইটোক চিনাক্ত কৰিব পৰা যায় এনেবোৰ জিন যিয়ে ব্যক্তি কিছুমান কৰ্কট ৰোগৰ সন্মুখীন কৰে চিনাক্তকৰণ কৰ্কট ৰোগ প্ৰতিৰোধ ভালেখিনি সহায় কৰিব পাৰি এনেধৰণৰ ব্যক্তিক সংবেদী কাৰ্ছিনজেন যেনে হাওফাউৰ ৰোগৰ ধোঁপাত সেৱনৰ পৰা আঁতৰি থকাৰ উপদেশ দিব পাৰি তাৰমানে হাউফাউৰ যিটো লাং কেঞ্চাৰ আছে সেইটোৰ পৰা হাত সাৰিবলৈ হ'লে মানুহক কি কৰা হয় যে ধপাত কৰ্কট ৰোগীৰ অধ্যনে অনাগত দিনত কোনবোৰ কাৰকৰ পৰা মানুহ সাৱধান হোৱা ভাল সেয়া নিৰ্দিষ্ট কৰিব পাৰিব তাৰমানে ইয়াৰ যিটো কৰ্কট ৰোগৰ কাৰণে যিবোৰ পৰীক্ষা নিৰীক্ষা হৈ আছে সেইবোৰ এতিয়ালৈকে শেষ হোৱা নাই চ' আগন্তুক দিনবোৰত আমি ইয়াৰ সাৱধানতাৰ বিষয়ে ভালকৈ জানিব পাৰিম কৰ্কট ৰোগৰ চিকিৎসা ট্ৰিটমেণ্ট অফ কেঞ্চাৰ কৰ্কট ৰোগীক সাধাৰণতে শল্য চিকিৎসা ৰেডিয়েচন অসংক্ৰাম্যতা বৃদ্ধিৰ চিকিৎসা কৰা হয় যিবোৰ ব্যক্তিৰ কৰ্কট ৰোগ হয় সেইবোৰক শল্য চিকিৎসা ৰেডিয়েচনৰ দ্বাৰা চিকিৎসা শল্য চিকিৎসা মানে হৈছে তোমাৰ চাৰ্জাৰী কৰি পেলাই কি কৰা যিটো অংশত কৰ্কট ৰোগ হৈছে যদি ব্ৰেষ্টত কৰ্কট ৰোগ হৈছে তেতিয়াহ'লে চাৰ্জাৰী কৰি পেলাই ব্ৰেষ্ট কাটি পেলোৱা হয় চ' তাৰপিছত ৰেডিয়েচনত কি কৰা হয় বিভিন্ন ধৰণৰ ৰশ্মি দি পেলাই যিটো কোষ কৰ্কট ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছে সেই কোষসমূহক মাৰি পেলাই হয় অসংক্ৰাম্যতা বৃদ্ধি তাৰমানে অসংক্ৰাম্যতা বৃদ্ধিৰ কাৰণে বিভিন্ন ধৰণৰ মেডিচিন দি পেলাই অসংক্ৰাম্যতা বৃদ্ধি কৰিও এই ৰোগৰ পৰা এই রোগ চিকিৎসা করা হয় রেডিয়েশন চিকিৎসা টেমুনা কোষব অনিষ্ট করি। টেমুনা কোষ বিকিরণত মারি পেলোয়া হয় আনহাতে কোষ মারি বাবে রসায়নিক ঔষধ ব্যবহার করা হয় অবশ্য বেশিরভাগ ঔষধের পার্শ্ব প্রতিক্রিয়া চুলি চুলিরা রক্ত অল্পতা আদি আছে তার করা হয় যে কর্কট কোষ মারি বাবে কিছু কেমিক্যাল মেডিসিন আছে ব্যবহার করা হয় বা কেম'থেৰাপি যিটো আছে সেইটোতো কি হয় যে বিভিন্ন ধৰণৰ ছাইড ইফেক্ট হোৱা দেখিবলৈ পোৱা যায় ব্যক্তিৰ চুলি সৰি যায় তাৰপিছত ৰক্তহীনতা হ'ব পাৰে বিভিন্ন ধৰণৰ ৰশ্মি দিয়াৰ লগে লগে বিভিন্ন ধৰণৰ ছাইড ইফেক্ট হোৱা দেখিবলৈ পোৱা যায় বেছিভাগ কৰ্কট ৰোগত শৈল্য চিকিৎসা ৰেডিয়েচন এইবোৰটো ক'লোৱেই কেম'থেৰাপি যিটো ৰাসায়নিকভাৱে ইয়াক ৰশ্মিৰে মাৰি পেলোৱা হয় দিব পাৰি ৰোগীসকলক জৈৱ সঁহাৰি ৰূপান্তৰকাৰী দ্ৰব্য গামা ইণ্টাৰফেৰণ ইত্যাদি দিয়া হয় দ্ৰব্যবোৰে অসংক্ৰাম্য তন্ত্ৰক সক্ৰিয় কৰে আৰু টেমোনাবোৰ ধ্বংস কৰাত সহায় কৰে অসংক্ৰাম্যতা যেতিয়া বাঢ়ে তেতিয়া এনেও ৰোগসমূহ লাহে লাহে কমি আহে চ' এইবোৰ হৈছে ইয়াৰ ট্রিটমেন্ট ইত্যাদেপিও দিয়া হয় রেডিও থেপিও কিছুমান রশ্মি যে ব্যবহার করে পেলায় যার ক্যান্সারস সেল থাকে স্যাল সমূহ ধ্বংস করবলে ট্রাই করা হয় কেমোথেপি হয়েছে কিছু ড্রাগস কিছু স্পেসিফিক মেডিসিন পেলাই যু স্পেসিফিক ক্যানসারস সেল আছে সেইটা স্যাল ধ্বংস করে পেলা হয় সো এইবর হয়েছে বিভিন্ন ধরনের ট্রিটমেন্ট আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিব ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব আৰু চেনেল ছাবস্ক্ৰাইব কৰিব থেংক ইউ